বন্ধুসকল, আপোনালোকে যদি বাজেট ৰেঞ্জত মোবাইল কিনাৰ কথা ভাবি আছে তেনেহ'লে আপোনালোকে চাব পাৰে ৰেডমিৰ ফালৰ পৰা নতুনকৈ লঞ্চ হোৱা ৰেডমি 8A ডুৱেল। ইয়াৰ আপুনি দুটা ভেৰিয়েণ্ট পায়, 2GB ৰেম 32GB ইণ্টাৰনেল ষ্ট'ৰেজ যাৰ দাম 6499 আৰু 3GB ৰেম 32GB ইণ্টাৰনেল ষ্ট'ৰেজ যাৰ দাম 6999। ইয়াত আপোনালোকে তিনিটা কালাৰ অপশ্যন পাব, স্কাই হোৱাইট, সি ব্লু আৰু মিড নাইট গ্ৰে। আৰু বন্ধুসকল, যদি প্ৰথমবাৰ মোৰ চেনেলটোত আহিছে তেনেহ'লে তলত থকা ছাবস্ক্ৰাইব বাটনটোত ক্লিক কৰিব আৰু তাৰ ছাইডতে থকা বেল আইকনটোক বজাই দিব। ইয়াত আপোনালোকে ডিছপ্লেত পাব 6.22 ইঞ্চৰ এখন HD+LCD ডিছপ্লে, ৱাটাৰ ড্ৰপ ডিজাইনৰ সৈতে বা ডট নটছ ডিজাইনৰ সৈতে যি বুলি আপোনালোকে কয়। ইয়াত আপোনালোকে গৰিলা গ্লাছ ফাইবাৰ প্ৰটেকশ্যনো পাব। প্ৰচেছৰত আপোনালোকে পাব কোৱালকম স্নেপড্ৰেগন 439, যিটো অক্টাকোৰ প্ৰচেছৰ হয়, 12 nanometer টেকন'লজিৰ ওপৰত বনোৱা। বেটাৰীত আপোনালোকে বিগ বেটাৰী পাব 5000 mAh, যিটোৱে 18W ফাষ্ট চাৰ্জাৰ ছাপোৰ্ট কৰে, কিন্তু বক্সত আপোনালোকে 10W চাৰ্জাৰ পাব। লগতে টাইপ চি পোৰ্ট আছে। আৰু কেমেৰাত বন্ধুসকল, আপোনালোকে বেক চাইডে ডুৱেল কেমেৰা পাব, 13MP f/2.2 এপাৰ্চাৰৰ প্ৰাইমেৰী কেমেৰা আৰু 2MP f/2.0 এপাৰ্চাৰৰ ডেপ্থ চেন্সৰ। ইয়াত আপোনালোকে AI পৰ্ট্ৰেইট মোড আৰু AI চিন ডিটেকশ্যনো পাব। লগতে ফ্ৰণ্টত আপোনালোকে পাব 8MP AI চেলফি কেমেৰা উইথ AI ফেচ আনলক। বন্ধুসকল, ইয়াত আপোনালোকে ৱায়াৰলেছ FM ৰেডিঅ' পাব, ট্ৰিপল কাৰ্ড শ্লট পাব, এক্সপাণ্ডেবল আপ টু 512GB। ইয়াৰ ডিজাইনৰ স্পেচিয়েল কথা এটা আছে, ইয়াৰ ডিজাইনৰ ফালৰ পৰা আপোনালোকে পাব অৱৰা এক্স গ্ৰিপ ডিজাইন, যাৰ ফলত আপোনালোকৰ ফোনটোৰ বেক চাইডে ফিংগাৰপ্ৰিণ্ট নাহে, এটা টেক্সচাৰ্ড ডিজাইন হয়, যাৰ ফলত আপোনালোকে এটা ভাল গ্ৰিপ পাব। লগতে ই স্প্লেছ প্ৰুফ হয়, P2I কোটিং আছে, অলপ চলপ পানী পৰিলে আপোনাৰ ফোনটোৰ কোনো ডেমেজ নহয়। লগতে গুগল লেন্সৰ ছাপোৰ্ট আছে, যাৰ ফলত আপোনালোকে যিকোনো লিখা বস্তু স্কেন কৰি তাক আপোনাৰ নিজৰ লেংগুৱেজলৈ ট্ৰেঞ্চলেট কৰিব পাৰিব। তো বন্ধুসকল, অভাৰঅল এইটোৱে আছিল পেকেজ। মই আপোনালোকক ছাজেষ্ট কৰিম আপোনালোকে 3GB ৰেম 32GBটো লওক, সেইটো আপোনালোকে 6999 পাব। কাৰণ 2GB ৰেম আৰু 32GB ষ্ট'ৰেজটো পায় 6499, 500 এটা ডিফাৰেঞ্চ মাত্ৰ। আপোনালোকে 2GB লোৱাতকৈ 3GB লওক। আৰু বন্ধুসকল, যদি প্ৰথমবাৰ আমাৰ চেনেলটোত আহিছে তেনেহ'লে তলত থকা ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰিব আৰু তাৰ ছাইডতে থকা বেল আইকনটো ক্লিক কৰি অল ন'টিফিকেশ্যনছটো অন কৰি দিব।